নমস্কাৰ ইউটিউব চেনেল জোনাক ষ্টাডী আৰু ইনফালে মহাপূৰ্বই স্বাগতম জনাই আপোনালোকক দিবলৈ লৈছোঁ দুটা গুৰুত্বপূৰ্ণ খবৰ অৱশ্যে এই দুটা খবৰ বেয়া খবৰ সেইসকলৰ বাবে যিসকল চৰকাৰী কৰ্মচাৰী হিচাপে নিয়োজিত হৈ আছে গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব আৰু সবিশেষ সকলো গম পাব আৰু তাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ লগতে ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট কৰিব লগতে বিভিন্ন বন্ধুসকললৈ শ্বেয়াৰ কৰিব এতিয়া আহোঁ বাতৰি দুটালৈ কি কিনো বেয়া খবৰ জানি লওঁ আহক চৰকাৰী চাকৰিয়াৰ বাবে প্ৰথমটো বেয়া খবৰ হ'ল ডি এৰ পিছত এইবাৰ চৰকাৰে ট্ৰাঞ্চপৰ্ট এলাউন্স কৰ্তন কৰাৰ সম্ভাৱনা আছে যোৱা বৃহস্পতিবাৰে কেন্দ্ৰীয় চৰকাৰে প্ৰায় আঠচল্লিছ লাখ কৰ্মচাৰীৰ মৰগীয়া বানচ অৰ্থাৎ ডি এ বন্ধ কৰিছিল এইবাৰ চৰকাৰে ট্ৰাঞ্চপোৰ্ট এলাউন্সো কৰ্তন কৰিব পাৰে কেন্দ্ৰীয় চৰকাৰৰ ডি অ' পি টি বিভাগৰ বিষয়ৰ মতে ট্ৰান্সপোৰ্ট এলাউন্স পৰৱৰ্তী হিচাপে কৰ্তন কৰা হ'ব পাৰে এই ভাত্তা কৰ্মচাৰীসকলক ঘৰৰ পৰা অফিচ আৰু অফিচৰ পৰা ঘৰলৈ যাবলৈ দিয়া হয় অৱশ্যে এন বি টিত প্ৰকাশিত এক খবৰ অনুসৰি বিত্ত মন্ত্ৰালয়ৰ এজন শীৰ্ষ বিষয়াই ইতিমধ্যে এনেধৰণৰ কোনো সিদ্ধান্ত চূড়ান্ত হোৱা নাই বুলি উল্লেখ কৰিছে যদি কোনো মাহত দেশৰ সকলো কেন্দ্ৰীয় কৰ্মচাৰী আৰু বিষয়াই ট্ৰাঞ্চপৰ্ট এলাউন্স ৰখাই দিয়া হয় তেনেহ'লে দেশৰ প্ৰায় পঁয়ত্ৰিছশ কোটি টকা বাছি যাব আৰু এই পইচাখিনি কৰোণা আক্ৰান্তৰ কাৰণে ব্যৱহাৰ হ'ব আন এটা খবৰ হ'ল সঁচাকৈ চৰকাৰী কৰ্মচাৰী বয়স অৱসৰ বয়স পঞ্চাছ বছৰ হ'ব নেকি অৰ্থাৎ ষাঠিৰ পৰিৱৰ্তে পঞ্চাছ হ'ব নেকি ইফালে আজি প্ৰধানমন্ত্ৰী মোদীয়ে লকডাউনৰ সন্দৰ্ভত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীৰ সৈতে বিশেষ বৈঠকত মিলিত হৈছে তাৰ মাজতে এতিয়াই ওলাইছে চৰকাৰী কৰ্মচাৰীৰ অৱসৰ বয়সৰ সীমা উল্লেখযোগ্য যে চৰকাৰী কৰ্মচাৰীৰ সৈতে জড়িত যিকোনো খবৰ অতি সোনকালে ভাইৰেল হৈ পৰে চৰকাৰী কৰ্মচাৰীৰ অৱসৰ বয়স হ্ৰাস কৰাক লৈ দেশজুৰি বিশেষ খবৰ ওলাইছে এই সন্দৰ্ভত এতিয়া স্পষ্টীকৰণ দিছে কেন্দ্ৰীয় মন্ত্ৰী ডাঃ জিতেন্দ্ৰ সিঙে মন্ত্ৰীগৰাকীয়ে কয় যে কিছুদিন ধৰি বহুলোকে এনেধৰণৰ খবৰ বিয়পাই আছে এই খবৰ সম্পূৰ্ণ ভুৱা এই বিষয়ত কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা নাই চৰকাৰী কৰ্মচাৰী অৱসৰৰ বয়সলৈকে নতুনকৈ চৰকাৰে কোনো সিদ্ধান্ত লোৱা নাই এই দুটা আছিল খবৰ চৰকাৰী চাকৰিয়ালৈ গতিকে আপোনালোকে এই বিষয়ে গম পালে সবিশেষ যদি এনেধৰণৰ বিভিন্ন ভাৱ বাতৰি পাবলৈ আপোনালোকে চেনেলটো পুনৰবাৰ অনুৰোধ কৰিছোঁ যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব